তোমার আজি বেড লাক থাকা সবাই। ৰাতিপুৱা 5:30 হৈছে এতিয়া আৰু প্ৰিপেৰেশ্যন চলি আছে। এক অন্য বিশেষ প্ৰিপেৰেশ্যন, ইফালে আটা মাখি লৈছে, আলু কাটি লৈছে, ধনিয়া ধুই লৈছে। এয়া মাংসখিনিত কালিয়ে নিমখ আৰু হালধি সানি থৈ দিছিলে। ইফালে পাপৰ ভাজি আছে আৰু এই সকলোবোৰ প্ৰিপেৰেশ্যন চলিছে। আমি আজি পিকনিক যাম, এটা পিকনিকৰ বাবে এইবোৰ প্ৰিপেৰেশ্যন। আৰু এয়া আমাৰ ওচৰৰ মাইনৌ বৌ, আমাৰ মৰম লগা বৌজনী। বৌ আৰু দাদা বেংগালোৰত থাকে, 7 বছৰৰ মূৰত ঘৰলৈ আহিছে আৰু দাদা বৌ যাব পিকনিক আমাৰ লগত। এয়া মছলা ৰেডি কৰি আছে মাংসখিনি বনাবৰ বাবে। আনফালে এয়া বিলাহী, গাজৰ, বিট, পিঁয়াজ, আদা চালাডৰ বাবে। আৰু এইফালে কেইডালমান খুতুৰা খা, ভাত আৰু দালি হৈ আছে, এতিয়া মাংসটো বনাব বাকী আছে। হেই ফ্ৰেণ্ডছ, কি খবৰ, ভালনে বাৰু? সকলোকে চুইট মনাৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি পিকনিক যাব ওলাইছোঁ আজি সৰু সুৰাকৈ ঘৰৰ কেইটাই লগ লাগি পেলাই। তাকে ভাবিছোঁ অকণমান ভিডিঅ' কৰোঁ, ৰেডি হৈছোঁ আৰু। আৰু আজি হৈছে 30 তাৰিখ, তাকে মা ৰেডি হৈ আছে। এতিয়া ক'ত যাম আমি ঠিকেই কৰা নাই, মাত্ৰ বনাই মেলি লোৱা গ'ল, ৰেডি হোৱা গ'ল। ৰাতিপুৱা সোনকালৰ পৰা সকলোবোৰ কৰি থকা গৈছিলে আৰু ফাইনেলি চববোৰ হৈ গ'ল। তাকে যাওঁ, ক'ত যাওঁ? আৰু এতিয়া ডেষ্টিনেশ্যনটো ঠিক হৈছে, পবিতৰা যাম বুলি ঠিক কৰা গৈছে আৰু যাওঁ আগত মাহঁত। আৰু এইফালে আমি মা, মই, ভাইটি, আমাৰ ভাগিনজনী দেহী এওঁ, তাৰপিছতে দাদা বৌ। একচুৱেলি আমাৰ পিকনিক প্লেনবোৰ বহুত আগৰ পৰাই আমি কৰি নাথাকোঁ, তৎক্ষণাতে কৰোঁ। কালি সন্ধিয়া আমি ভাবিলোঁ যে পিকনিক এটা যাব লাগে, চ' কালি সন্ধিয়া বজাৰ কৰা গ'ল আৰু আজি ৰাতিপুৱা বনাই কৰি লৈ এতিয়া যাবলৈ ওলালোঁ। আমি ডেষ্টিনেশ্যনটো ঠিক কৰা নাছিলোঁ যে আমি ক'ত যাম, তৎক্ষণাতে ভাবিলোঁ যে পবিতৰালৈকে যাওঁ, কাজিৰঙা, কাৰ্বি আংলং এইফালেতো গৈ থকাই যায়। চ' এতিয়া আমি পবিতৰা অভিমুখে গৈ আছোঁ। আমাৰ লগত বহিছে এইফালে ইয়া নিশো আৰু সেইফালে মাইনৌ বৌ। তেন্তে বলক পিছত লগ পাইছোঁ, মায়ক পাইছোঁহি আৰু অকণমান ৰখিছোঁ ইয়াতে। এওঁ আনিব গৈছে চিপছ, চকলেট নিশোৰ কাৰণে। নিশো আৰু বৌ পূৰা টোপনি গৈ আছে, অকণমান ৰখি আছোঁ। আৰু বেছি নাই সম্ভৱ পবিতৰালৈ, আৰু সম্ভৱ 8 কিলোমিটাৰমান আছে, কিবা আছে পামগৈ আৰু, বেছি দূৰ নাই। আমি পবিতৰা পালোহি আৰু চাহ খাবলৈ এতিয়া ৰখিছোঁ অলপমান। এইফালে পবিতৰাৰ ভিতৰলৈ যাব পাৰি চাবৰ কাৰণে আৰু জীপ চাফাৰী কৰিবলৈ ইয়াতে পাৰি, কিন্তু পিকনিক স্পটটো অকণমান দূৰত আছে। চ' ইয়ালৈ আহিম, আগে তাতে গৈ খাই বৈ লৈ তাৰপিছত ইয়ালৈ আহিম। পিকনিক প্লেচ আৰু ইয়াতে আমি এতিয়া চবেই নামি লৈছোঁ, ঠিক ঠাক কৰি লওঁ এইখিনি জেগা। সেইফালে অলপ আগত আছে বহুত মানুহ সেইফালে, আৰু পুৰা হুলস্থুল। একচুৱেলি মই বহুত বেছি হুলস্থুল একেবাৰে ভাল নাপাওঁ, অলপ নিৰিবিলি হ'ব লাগে, অলপ মানে বেছি ভিৰ বুলি নহয়, ঠিক মানে হুলস্থুল ভাল নালাগে। চ' এইখিনিত বিশেষ তেনেকুৱা নাই। এইফালে আছে দুটামান পাৰ্টি, এই অলপ বহুত বেছি আছে, সেইফালে গ'লে মই আপোনালোকক দেখাম। আৰু এতিয়া গাড়ীকেইখন ৰাস্তাত লগাই লওঁ, তাৰপিছত বাকীবিলাক অলপ অলপ কৰি দিছোঁ। সৰু এয়া আমাৰ বাইদেউ, আজি পিকনিক কেঁচা লাগা আমি এতিয়া আহি পালোহি, লগ পাই আছো। এতিয়া ইয়ালৈ আহিছোঁ অকণমান, শুনি দিয়ে এখন ফুৰিবলৈ নহয় একচুৱেলি কিবা কেইটামান কিনি লৈ যাওঁ সেইটো বুলি আহিলোঁ। এনেকুৱা আৰু চবফালে মই বেকগ্ৰাউণ্ডত পুৰা মিউজিক লাগি আছে, কপিৰাইট আহি যাব, সেইকাৰণে মই হয়তো কৰিব নোৱাৰিম।
জাস্ট আপোনাক এবাৰ দেখাই দিম। এফালে আমাৰ ঋষি দাদা, ঋষি দাদা পাৰ্টি কৰিলে আৰু বলা। এতিয়া আমি গৈ থাকিম, ইয়াৰ পৰা খানা পিনা খাই কৰি ওলালো। বহুত দূৰ
ভিতরলে আহিছো খুমাই বর্তমান আৰু কিবা সাব পাৰো এইফালে এটা জার্মান শেফার্ড আছে ইটো সাক আৰু ভাইটিৰ যে খুবেই প্ৰিয় হয় এই কুকুৰ বিলাক আৰু বহুতে বেছি বেড লাক সাক গেটত মস্ত ডাঙৰ তলা কাৰণ ইয়াৰ ভিতৰত আছিলে এইখন উলমাত দলং হ্যাঙ্গিং ব্রিজ হাডু কুলুমা সেতু পিছে বেড লাক সাবলৈ নাপালো আহিলো হয় পিছে 4টা বাজিতে বন্ধ কৰি দিলে আমাৰ অলপ দেৰি হ'ল এফালে আছে ফেৰি হলে কি হ'ব লাগবে আৰু অকণমান সোনকালে আহা হয় পাই গ'লো হয় কিন্তু এতিয়া লাগেই বেয়া ভাবিছোঁ আকৌ এদিন আহিম চাবৰ কাৰণে কলেজত পঢ়ি থাকোঁতে এবাৰ আহিছিলোঁ সেইবাৰো এনেকুৱাই হৈছিলে এইখন ফেৰি হয় আৰু ইয়াতে উঠি এই বিলখনত ঘূৰিব পাৰি বন্ধ হ'ল কাৰণে যিহেতু একো চোৱা নহ'লেই বন্ধ হৈ গ'ল আৰু অলপ আহিব লাগিছিল সোনকালে এদিন আহিম বুলি ভাবিছোঁ এতিয়া আমি যাওঁগৈ ঘৰলৈ তাৰপিছত আপোনালোকক লগ পাম আমাৰ আজি বেড লাক হ'ল অৱশ্যে আমি এনজয় কৰিলোঁ বহুত বাট এই হেংগিং ব্ৰিজখন চাবলৈ মোৰ অলপ মন আছিলে আগতে আহিছোঁ যদিও চাব পৰা নাই এতিয়ালৈ আৰু এতিয়াও নিমিলিলে সেইকাৰণে এতিয়া যাওঁ তাৰপিছত আপোনালোকক লগ পাম ঘৰত এইফালে মিষ্টাৰ ঋষিকেশ কাকতি হেল্ল' আহি পালোঁ কিন্তু মানে ভিডিঅ'হে কৰা হোৱা নাই কাৰণ বহুত বেছি ব্যস্ত আৰু ভাগৰ আৰু পবিত্ৰৰ পৰা আনিছিলোঁ এইটো আনিছিলোঁ নহয় মোৰ হাজবেণ্ডে আনিছিলে এইটো তেওঁ এনেকুৱা বস্তুবোৰ খুব ভাল পায় আৰু ভাল লাগিছে নহয়নে তেওঁ যেতিয়া লৈছে মই তেতিয়া গমেই নাপাওঁ গাড়ীতহে দেখাইছে যে কিবা এটা লৈছিলে কেনেকুৱা লাগিছে মোক জনাবচোন এইটো মোৰ কিন্তু খুবেই ভাল লাগিছে আৰু গৈছিলোঁ যিহেতু ৰখি যাব স্মৃতি হিচাপে তেন্তে ঠিক আছে আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে তেতিয়ালৈ সকলো ভালে থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাভ ইউ ফ্ৰেণ্ডছ বাই